নমত্রি রত্নায় দেবদত্ত বুদ্ধাতে অনেক দিন ধরেই শত্রুতা ঘুরিয়ে যায় এবং বুদ্ধরাতে পুরাণে মারে ফেলে পারতেই চেষ্টা করে প্রথমেতে তিরণ নিয়ে গুচি সেফরে দি দিই এই যে ভাতর মেলা দিই সেভরে দিই নালাগরি হস্তি রে বুদ্ধরে মারে ফেলে পাততে এতেই বুদ্ধর আসন তার দখল করি এবং বিক্রসঙ্ক পরিচালনা করব এ ক্ষুমতলব লো নেই ক্ষু উদ্দেশ্য লো নেই দেবদত্ত শত্রুতা ভোজন করে যার ভগবান বুদ্ধ তে শ্রেণী বেকারী ব্যর্থ হয়ে যায় শ্রেণীবীক্ষী তেকে যায় ঠিক দেবদত্তর তে যে বুদ্ধই দু পাঁচজন প্রস্তাব দিব দেশৰ পৰাই যে বুদ্ধ শ্ৰেণী গ্ৰহণ নকৰিব তাৰ বিষয়ে প্ৰস্তাৱ দিব ইয়া বুদ্ধতে তাৎৰ্য গুণৰে দেশৰ মানসিকতালৈ অলপ ইচ্ছু উদ্যমশীল এই যে কৰি থেবাত টেক হয় এই যে বিকু বনৰ যাতে বিভিন্ন এই যে বিষয় আছিল নতুনে এই যে সংযম ই অল্প ইচ্ছুতালনি লৈ ঠেবাতে বুদ্ধ তাচৰ্য গুণৰে অৰ্থাৎ আদেশ উপদেশ দিওঁ তেৱদত্তেন থাৰ্গেত চেন অতে তাই থাৰ্গেত গৈছে থাৰ্গেত গুৰিও ৰৈ হনামুখে বৰণা যায় তেৱদত্ত বুদ্ধই দিওঁ যে বাট তেই কি যে পৰিকল্পনা লৈয়ে তে কালিঘৰে হ'ল দেৱদত্ত ঘটমৰৰে হ'ল তীৰ্যঘৰে হ'ল খন্ত দেৱীৰ পুত্ৰ সমুদ্ৰ দত্তৰে হ'ল সেই সোধা এইদৰে আগু চলক বোলে এদিন কেনে এঞ্জে ব্যৱহাৰ চোৱাৰ বুদ্ধি অলপ ইচ্ছু উদ্যমশীল তাৰপৰা সি হ'ব এই যে এই কৰি গমেণ্ডালে থৈ তাৰ দেখে কাণ আৰ্ডাচ দে তেতিয়া আমি এইখিনি তাৰপিছত যেনে যে ফাইন বিষয়ে আমি প্ৰস্তাৱ ৰাখিব বুদ্ধ শ্ৰেণী এই যে গ্ৰহণ কৰে ধৰা অনুমোদন কৰে ভৰা তাৰপিছত সেই কোষালেক দায়ী সেইকণি সদম দে বুদ্ধটো মহাৰীদ্ধা মহানুভৱ সম্পন্ন তেনে সম্ভৱ হ'ব বুদ্ধ চেনি এই যে মানিব কিনা সেইটো কেইখন ধাৰাৰ মানে ইজি হৈ দিয়ে সেই বিষয় নি আমি যদি সেইটো যদি জামচা অৰ্থাৎ মাঘ দিয়ে সেই বিষয় নি বুদ্ধটো এইখিনি দেৱদত্তহঁতে তে এই যে তহ'লে মানে সংগবেত মানে চক্ৰবেদে দেখিনি নো উপ না দেখা এঙেরি সংবাদ গুরব দেবদত্ত আর বুদ্ধ হিসেবে সে সদানী লোজন সে প্রস্তাব মাইন তাদের তারা দেখে ভারেকে ও বুদ্ধ আমার সদানি নদরের মোটামুটি নমানের অথচ বুদ্ধর উপ এ গান তারপরে তে তার সদিনে নদরের নমানের আমি সংবাদ গুড়ি বংশেদিক করে নেই দেবদত্তে গান মতলবায় কান খুব দিয়ে তো যথা আমি বুদ্ধই দু যে যে দেবদত্ত জেনে যে বুদ্ধের বন্দনা বন্দনা ঘুরে উড়ায় তাই ধাৰা বুদ্ধাক দি যে সি হ'ব বুদ্ধটো তাই মোটামুটি এমি উপদেশ দিয়ে মানে অলপ কৰি থাত সন্তুষ্টি লৈ থাক্তে চল্লেখ লৈ থাতে দুটিৰ প্ৰসন্নতাৰ সাথে থৈ পাতি নম্ৰতা উদ্যমশীলতাৰ সেথপাত তেকেখিনি কৰ্ত গ'লে তাই যি প্ৰাচ্য বিষয় সতে এই প্ৰস্তাৱ দিবিৰ বুদ্ধ তাই সেই পাচন বিষয় বুলি মানে বান্ধিব নি তাৰা আজীৱন তেখেতে যারবদি রেখেবাক যদম থাকব তার হিতে এই যে দোষ দোষী হব অপরাধীব সে হি প্রস্তাবটা তাদের দেবদত্ত বুদ্ধের বুদ্ধ সৃষ্টি কণ আজীবনধারা যারবদি রেখে তখন আদমন নাতেবাক আদমন যে তাই তার দোষ হব অপরাধ হব সে দেবদত্ত প্রস্তাব দেয় তে সেগুলো প্রস্তাব দিয়ে দেবো বান্ধবনী আজীবনধারা বিখ্যি নহেবা তাতে ভিন্নচারণ ঘুরে উড়ি হেবাক তারা আমন্ত্ৰণ গ্ৰহণ নকৰিব মান্য আমন্ত্ৰণ গ্ৰহণ কৰে যে আমন্ত্ৰণ গ্ৰহণ কৰিব তেজি হ'ব তেওঁৰ অপৰাধী হ'ব দুই নম্বৰকে লগৈ তে তিনি নম্বৰলৈ দে তে বান্তিৱনী ধাৰা আজীৱন ধাৰা ফাংচকুল চিবোৰ ব্যৱহাৰ কৰি হ'বাক ব্যৱহাৰ কৰিবি যে গৃহী প্ৰদত্ত অৰ্থাৎ দায়কাই দিয়া শিবোৰ কৰিব তেজি হ'ব তেৰ অপৰাধ হ'ব এই যে তাৰপিছতে তিনকেলগৈ চেৰলৈ দে বান্তিৱনী আজীৱন ধাৰা গাজত তলে এই যে থেভাক গাজত তলে থেভাক তাৰা আজীৱন তাৰা সি এই যে সন তাৰা আচ্ছাদিত হে গৰা বিদ্ৰে হওক খুদুৰা বিদ্ৰেই হওক চালা বিদ্ৰেই হওক ইহঁতে মোটামুটি আজীৱন ধাৰা গাজত তালে থেভাত তাৰা সন আচ্ছাদনে নিছে অৰ্থ যে কোনো চাউনী আই আচ্ছাদিত যদি কেই নিচে তাৰা নথেৱাক যায় থাক তার দোষ হব আসত্তি হব দেবদত্ত এর তাই ছ নম্বর ফাঁচ নম্বর বান্তারা আজীবন মাছ মাংস তারা পরিহার করবে নহেবাক তারা মাত মাংস তে যে মাছ মাংস হব তে দোষি হব তে অপরাধী হব এই পাঁচজন বিষয় দেবদত্ত বুদ্ধি দিচ্ছি সে পাঁচজন বিষয় সিয়ল দেয় আজীবন তারা যার বদেবাক আধা মান নথেবাক একখান বিষয় যাই থাকব তাদের দুজি হবো দুই নম্বর লোদে আজীৱনধাৰা বিখ্যাজীৱ গৃহক তে যে আমন্ত্ৰিত চিয়ং হেব খাদ্য হেব গৃহীৰ তাই দূচি হ'ব তাই তিনি নম্বৰ হ'ল দে আজীৱন ধাৰা ফাংচুগোলীক জীৱন অৰ্থাৎ চবা চালত ফেলি দিয়ে খাবলৈ লৈছিলে না ফটত পিহি খাবলৈ লৈ যেন মানে মাঞ্জিয়ে ফেলি দি সাৱৰ ডাষ্টবিনত ফেলে দিয়ক চবাচালত বা ইত্যাদি জেগাত মাঞ্জিয়ে যেনী পৰিত্যক্তি ই সাৱৰ সেই খাবলৈ বান্তিও নিৰ্থা বান্তিও নি তাৰা যাৰা ফাংচুগোলীক ইয়ে ধান দুধাংগ ফলা নাই তে চিনতে ধাৰা চিনিহঁতে চিলি চিলি ইহঁতে চিবোৰ বনান এই খেতি কিছু উৰি নাহঁতে দেৱ দত্ত বোধৰে আজীৱন তাৰা চিৱোৰ উঠিবা গৃহীপৰ দত্ত চিবোৰ তাৰ উৰি নোৱাৰে যে উৰিব তাত গুচিব তে চি নম্বৰতে আজীৱন গাজত তলে থাক কোনো আঠিত চাৱনিত তলে তাৰা ছালত তলে অন তলে ধাৰা খেতি কৰিব নোৱাৰিব তাক গুচিব তে পাঁচ নম্বৰতে আজীৱন দ্বাৰা তাৰা মান্যাংশ ন পৰিহাৰ কৰিব নহয় যে হ'ব তে দোষী হ'ব অপৰাধী হ'ব দেৱদত্তই এই ফাইচেন বিষয় বুদ্ধৰে প্ৰস্তাৱ দি বুদ্ধ শ্ৰেণীৰ অনুমোদন কৰিব দি যিহেতু বুদ্ধ চিকিৎসিত তাৰ অলপেচু তাৰ সন্তুষ্টি সন্তুষ্ট উদ্যম চুল তাৰ এটা বিষয় আচলতে আসক্ত নহয় এনেইতো প্ৰস্তাৱে দেৱদত্তে এনেইতো ন পক্কাই দিয়ে আৰু এই সদায় আনি যিহেতু ঠেকি গ'লে মানে এনেইতো বেকানি পক্কে যাব তাই বুদ্ধ শ্ৰেণী শুনিছো নহয় তাৰ চেন সৰসী প্ৰত্যাখ্যান কৰিছে না দেৱ দত্ত এনেই গ্ৰহণযোগ্য নহয় এনেই প্ৰত্যাখ্যান যোগ্য এই সদায় আনি তাই বুদ্ধতে গ্ৰহণ নোৱাৰে তে বান্ধীৱনী আজীৱন যাৰ ভিতৰত থাকিব ইন কি সম্ভৱ এনে সম্ভৱ নহয় বান্ধৱী আজীৱন যাৰ ভিতৰত নাহান যে থাকিব যে চেষ্টা কৰিব যাতো মানে হ'ব তাই থাকিব দেই যাতো মনে নহ'ব তাৰ জোৰ জ্বলিম বহিব নাই তে জে বুলি যাৰ ভিতৰত থাকিব ভাৱনা কৰিব চাধনা কৰিব দিন চথা কৰিব তাৰ ইচ্ছা অনুযায়ী যেন তেব যে বোলে বিহাৰত নাই ধৰ্ম চৰ্চা কৰিব ত্ৰিভিক শিক্ষা কৰিব পৰ্যাপ্তি চৰ্চা বা এই সময়ত নিয়ে বুদ্ধৰ বিনয়খিনি তাৰ যে শিক্ষা কৰিব আদামত নাই বিহাৰত নাই চেন তাৰে একান্ত ইচ্ছা যে যায় সেইটো গৌতম মুক্তি লাভ কৰিব পাৰে হে তাই বুদ্ধাৰৰ কি বাধ্যবাধকতা নকৰে ভগৱান বুদ্ধ যাতে বুদ্ধ মানি নোৱাৰে যে নিচেন জাতীয় মিন যাৰ ভিতৰত যাব জাতীয় মিনিটতে আদামত পাব বা সিঙত পাব বুদ্ধৰ সদায় আলদে

তেখেতে সম্ভৱচেন মানে প্ৰগতি কৰে না বিনিয়ন আইন আইন বানানা আজীৱন পিন্ধা চাৰণ কৰিবি বুঢ়া থাকিব অশোক সিহঁতে সম্ভৱ নহয় সিহঁতে বুদ্ধে যাৰ ইচ্ছা হ'ব সেই ভিন্ন চাৰণ কৰি হ'ব যাৰ ইচ্ছা হ'ব তেহঁতে বৈদী হ'ব আদায় হ'ব সেইখনতো নিজৰ ইচ্ছা চিহ্ন জোৰ জোল বহিবাৰি হাৰতে চাবি দিবি নেকি তাৰ চেনেহ বুদ্ধ গ্ৰহণ নকৰে তাৰ কাৰণতে আজীৱন ফাংচু গলিবোৰ অৰ্থাৎ এই যে ফাদা খেদা লৈ চেলি আছে বোৰ তেতিয়া কি ব্যৱহাৰ কৰিব সিহঁতে সম্ভৱ নহয় সিহঁতে যাতো নিশ্চয় কৰে তাই উৰিব পিন্ধিব সেইদি চিলি আছে বোৰ যাতো নিশ্চয় কৰে তাই তাই দায়ে দান দিছে বোৰ তাই উৰিব বুদ্ধ চদু মোটামুটি দেৱত্ব প্ৰসাপনৰ মানে স্বাধীনতা দি বিক কৰে চেন যাতো নিশ্চয় তাই ক'তৰ বাবে ভাল হ'ব অসুবিধা নাই যাতো মিলি ইচ্ছা হয় তাই গৃহী প্ৰদত্ত দায়কে দান দিছে বৰ তাই উৰিব তাৰ একান্ত ইচ্ছা বুদ্ধৰ মূল বিষয় নহ'লে তাৰ যি যিকোনো হয় মাৰ্গ ফল নিৰ্মাণ লাভ কৰি ভাল লৈ যিকোনো চৰ্চাৰ মাধ্যমে মূল লোক কল্যা মার্গহল নির্মাণ লাভবরণা তৃষ্ণা রাখে গর বুদ্ধ কিন্তু সিনগু এটা জানি যে জোর গুরুব গুরু যার বিদার্থ আজীবন এর সময় আজীবন এই সময় বিশ্বনি বুদ্ধর নিয়মত নেই তাই যে আজীবন আর গাজা ঘোড়াত থানা আচ্ছা দিদ নথানা তাই আজীবন গাজা গাজাগরাত কেন সম্ভব মোটামুটি থানা গান তাই সম্ভব নয় বুদ্ধ নমানে যাত্র মনে হয় তাহলে গোড়াবিদের সালত তোলে বা ঘন সাহানি তোলে আজীবন গাজাঘোরা থানা সম্ভব নয় বড় মানুষ তে হানায় তার আজীবী গাজু করা তোয়াক রোগী রোগী হলে মানে তারা আজীবন গাজগরা তোয়াক জরাত বুঝিয়ে রোদ পুরিক একু মানুষ যদি তাই আজি বোঝার বাজে দেওয়া হয় বা নব্বই বজার বাস দেওয়া হয় এ সাধারণ আক্রহী করতে বুঝবার চোতে তেহেন তহেবো মানে আজীবন গাজ বড়ো হবো রোগী হব অচী হব জ্বর বুঝি রোদত পুরব তাই বুদ্ধি চিন্ত মানে নয় হ্যাঁ তাই এই যে আরো আজীবন আরো এরা মান্য মানা দেবতা প্রস্তাব হচ্ছে যে হব তার দোষী হব তা বদমাজে এর মাঝ অনেক কিছু পাই পুষ্টি প্রোটিন বা ইত্যাদি গুণগুণ পাই তে এই যে অশুক কেতেই এই যে সুপ্রিয়া তাই এরা তো নিই তা উরু মাংস দান দিয়ে অশুখ করে অর্থাৎ এই যে ওই যে অশুককে বাঁধি উত্তনতে মাংস জুস পুরান ইয়া অসুখ গেলে সেই গান দৰ্শাবাতেই অনেক কিছু মতাতেই মনে হয় সেইবাৰ তাই বৌদ্ধ চৌদ্ধ সেই স্বাধীনতা ৰাখে তেতিয়া দৰ্শা ৰাখে মাই মাংস সেনা গান তাই বোলে বৌদ্ধ প্ৰাণহত্যা গণ আন তাই সন্মতি নদে এই চীনতে তাই বিক্ৰিয় এখনো জোৰ জুলুম জবৰদস্তি কৰি নি তাই নিয়ম আনি স্বাধীনত দে যি এশান্ত নিজৰ ব্যক্তি যে শিত নিজের আত্মপরহিত এবং দুঃখমুক্তি কল্পে নির্বাহন সাক্ষাৎকল্পে যে নিয়ম আনী যে পারে তাদের শ্রেণীতে বুদ্ধত্ত শ্রেণীর বানিয়ে শ্রেণীর নি দেবদত্ত্রী হতে প্রস্তাব তুললি ইনিয়াতে একান্ত গ্রহণযোগ্য নয় বুদ্ধ শ্রেণী গ্রহণ নকরে দেবদত্তর প্রস্তাব পানি প্রত্যাখ্যান করছি তো প্রত্যাখ্যান করে এই যে দেবদত্ত সময় হি এই যে তি হব মানুহজনী মানিজন বুজিয়েই ঐ নামিকণাৰে বুজিয়েই মানুহজনে বুজিয়ে বিষয় নি বুদ্ধ যে থস্তা পানী নমানিলোঁ ইয়াৰ মতে বুদ্ধ নমানে লোকৰ বিষয় এতিয়া নমানিলোঁ তাই এমন বাবাই তাই বুজিয়েই এনেই মাননা উচিত বুদ্ধটো তাই এনেই নমানে তাই ঐ যি উনিয়ে নাম চৰণা দুৰ্বল ই প্ৰজ্ঞা দুৰ্বল হে যি মানুহটো নাখন জেৱান্তি উন্নয়ন ধাৰা দেৱতঃ বিৰিলেক অ দিনটো মাননা উচিত হেল বুদ্ধ বুদ্ধত দেৱদত্তানী নিজ হাৰাক উচিত পই লৈ বুদ্ধ তাৰাহি দে বুলবু চাই বুদ্ধাই হেকা বুলবুত অৰ্থাৎ তাৰাতে নিকে সি মনোদেৱহাৰ তাৰতে মন দেৱহাৰ দায় বুদ্ধ শিথিলতা মুকলি কত বিনিয়ম নৌৰি নগৰী যিজনী বিকতি উপযুক্ত সেইদিনা কৰি জাৰে নায়কে তাইকান দেৱদত্তকান বুজি পাতি চিয়ে দিয়ে এব তাৰ সিহঁতৰ লেকচাৰ দিয়ে আৰু তাইকে সিয়ে তাইকে দেৱদত্ত তেখেতে যাকে মানুহটো চেঙেৰি বুজিয়েই বুজি বুজাই তেখেতে ফাৰক হ'ব বুদ্ধত বিচি যে ফাৰক হ'ব তাইকে তেহেঁতে সংগবেদ বা চক্ৰবেদে ঘূৰিব তাই যুদ্ধ সংঘ কৰ্ম কৰিব যিহেতু বুদ্ধতে প্ৰস্তাৱনী নমানে দেৱদাত প্ৰস্তাৱনী চোতৰাং তেওঁ বুদ্ধটো নিগিলে যাবগৈ বিকু চংঘলৈকে যাবগৈ সংঘলৈ যাবগৈ এতিয়া তাই বিৰিগি এতিয়া ধকেচোন বিৰিগি তাই বিৰিবোৰেই দায়কো যিহেতু দায় ঘৰে বুজি বিকু চংঘৰে বুজি জীৱনত জ্ঞান ভাদল শ্ৰদ্ধা ভাদল এই চব বান্ধটিও নাই কিয়নো হাজা বান্ধি এখন অৰ্হত মাৰ্কহ লাভ নহয় তাৰ চিনেমা বিৰেগী দেৱদাত বিৰেবোৰে আনন্দ মান্তিছিল ৰাজগিদ্ব অনুযায়ী সিদ্ধানু আনন্দ মন্তিৰে দেৱদত্ত লাতে আনন্দ বন্ধু মই বুদ্ধত ফাৰা গ'ব মই শংঘবাদ গুৰিম চক্ৰৱেদ গুৰিম মই আলদা হৈ গেম বৈ যিহেতু মানৱ বনা বন বন্ধু লাগে তে আনন্দ মানে বুদ্ধই নে পিনেচৰাই চিয়ং তিয়ং সেইয়াই বুদ্ধৰে চি সদাহ বুদ্ধৰে চি সদাহুই তে আৰু বুদ্ধ চিচনীয় হ'ব শুই মানে মাজে সৌগলী দত্ত এই যে দেৱদত্ত সদানি বুদ্ধ নহানে দেৱদত্ত যাবগৈ সংঘবাদ গঢ়িব তাই চিনি বুদ্ধ হানত মিকনেই হৈ বুদ্ধৰে তাই বুদ্ধসত্ব এদিয়াই এই যে দেৱদত্ত তাইতো জেকে শ্ৰেণী সংঘবাদত প্ৰাৰ্থনা হৈছে চাকে দেৱদত্ত তাই বুদ্ধ শ্ৰেণী হয় মানে দেৱদত্তৰ এই অভিৰুচি নহওক এই ফাচিন প্ৰস্তাৱ আৰু সংবাদ গঢ় নাথৰ অভিৰুচি নহওক দেৱদত্ত বুদ্ধৰ হৈ যায় খাই নালাগে তে সংঘৰবাদ গুৰিব শুক্ৰবাদ গুৰিব তে যাবগৈ তে বাণী কৰি মানুহ আছে বুদ্ধ দেৱদত্তৰে তই চি নীন গৰিবিলাক দেৱদত্ত তে ইনত্ব কল্পশাল দুখৰ কাৰণ হ'ব নৰকতা কৰিব হয় এই সংগ্ৰহজনিত কৰ মন দে তে সংগ্ৰহ যদি তই বেয়া সংগ্ৰহ যদি একত্ৰ গৰচি হয় একত্ৰ কৰি দিছি হয় সেই বিশাল পুণ্য হৈ যাবগৈ কিন্তু সংঘ একত্ৰিত সংঘ যদি বাগ্ৰচি হয় বিশাল অপুণ্য হৈ যাবগৈ তেনেকৈ কাই দুখজনক দুখৰ কাৰণ এটা বুজা নাথাকে দেৱদত্ত ন বুজি

সংঘ কৰ্ম কৰিছে তাৰপিছত দেৱদত্তৰতে বিৰাট সংঘবাদ জীয়ে গৈ তেখাৰে চেকেতে কৈছে বৈশালীত ব্ৰিজি ফাটত বিক্ৰিটন বৈশালীটো ব্ৰিজি ব্ৰিজি কুলসূত্ৰ হয় ফাটত বিক্ৰিজন ন বিকু তাৰা এটা শ্ৰদ্ধা প্ৰজ্ঞা তাৰা এটা ধৰ্ম অন দেৱদত্তৰ লেকচাৰ লেকচাৰ দে গৈছে নিবিচন ধাৰা তেওঁ দেৱদত্ত হৈ থৈ চালে লঠাৰী থাকিলে চলাকা নিজে কাটিয়াই সেই কাটি অলপ মই বুদ্ধৰ এদিনকৈ প্ৰস্তাৱ দিওঁ বুদ্ধ নদৰে মই এই চাই পাতিচোন পিছত সুধি সুধিহি দেৱদত্তি অঁ বিশ্বনাথ ঠিয়ে তই প্ৰস্তাৱ দিছনি তাৰ দেৱদত্ততে যে মই মোৰ চিৰা গম পায় যে মই অদান গম পায় তই লৈ কাটি লিটো চলা ল ধৰিছত তে দেৱদত্তানে যাৰ যাৰ গম পিয়ান কাটি গ্ৰহণ কৰিছোঁ চলাকা গ্ৰহণ কৰিছোঁ গ্ৰহণ কৰি নি ধৰিলে ভালকো সদস্য তাৰ তাৰ দেৱদত্তৰ তাতে তাৰহঁতে ইদায় স্মতি দিয়ন্ত দেৱদত্তে তাৰা গম পিয়ন্ত

অবিচাৰকজা কৰিলোঁ তেতিয়া দেৱদত্ত বুদ্ধত চিটচলনে লৈ তাক হকে বিৰি তাই যুদুৰে আগে গৈ আৰু যুধুৰি সংঘ কৰ্ম কৰে তাই ইনতে সংঘবেদ বুদ্ধলৈ বিৰোধ কৰি নিগৈ দেৱদত্ত তই ফৰৱতীকে আৰু বুদ্ধ হেঙেৰি আৰু সেই যিটো ন অভ বিভতে ফুৰিছিলে তদন্ত দেৱদত্ত তাৰ বিপদত নেযাৰ হাৰ হাৰা বেদি নেযায় তাৰ দেৱদত্তৰ লগত তাৰ চাইড কৰে তাৰপিছত সেনে আৰু বুদ্ধ তাই ফেৰ আনিলোঁ ইংৰিণে সন্ন হৈ প্ৰাণী লওঁ সদা গান পৰৱৰ্তী বিদ্যুৎ আৰু আলোচনা কৰা হ'ব তাইৰ মতে এই সময়তে বেছি আমি জানানা দৰকাৰ মই বুদ্ধৰ জন্ম হয়তো পৰিধান পৰ্যন্তে তাপে বিদ্য সদানি হৈ যাঙৰ বুদ্ধ হাঁহিৰ জন্ম তাৰ জন্ম হেঞ্জেন গৃহী সংসাৰ জীৱন হেঞ্জ হৈছি তাৰ মধ্যে এই যে ই হ'ব সংস্কৃতি বুঢ়ী জ্ঞান লাভ ধৰ্ম প্ৰচাৰ প্ৰতিষ্ঠা হয়তো বেক্তি মই ই হ'ব ধাৰাবাহিকতা গুৰি হৈ যাঙৰ তাই ইচ্ছা যি নেকি নহয় ঐ যে শৈক্য বিধি মই আদি কৰি হৈ যাঙৰ দেৱদত্ত হেৰি বুদ্ধলৈ চত্ৰুতা কৰে তো এই জীৱন সংঘবেদ প্ৰাচীন প্ৰস্তাৱ বুদ্ধিত ধুলিলে আৰু সেই প্ৰস্তাৱ আনি কৰণি দেৱদত্ত সংঘবেদ দিছে এই সিহঁতে বিধিৱত এই সদান তাইকি সেই সংগৱান জীৱন সিপু হৰাহৰি নাই তাৰা এবাৰ নৱজন আঘা কৰা বুদ্ধ হেৰি ফে অদানিবলৈ চেষ্টা কৰিছে আৰু আইনী সেই সদায় সামনে বিধিবলৈ আৰু বাগা বাগি গঢ়া হ'ব তুমি এখন গম তাক আমি এঙেৰিম বুদ্ধৰে হোৱাৰ পে তাৰ দৰ্মন হোৱাৰ পেই ঘটনা বুলি নিয়ৰ পে হোৱাৰ ফালে আমি আৰু আচলতে আমাৰ দক্ষতা বাঢ়িব জ্ঞান ল'ব জগতত বেক প্ৰমাণ চুবুৰ দোক মুক্ত